চৌ হাই ফ্ৰেণ্ড মই কালিৰ পৰা এটা কথা ভাবি আছোঁ আজি হ'ল আপোনাৰ ঊনত্ৰিছ ফেব্ৰুৱাৰী ঊনত্ৰিছ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ নহয়নে আৰু এইটো হ'ল আপোনাৰ লিপিয়াৰ দুহেজাৰ চৌব্বিছ লিপিয়াৰ পৰিছে মই এটা কথা ভাবি আছোঁ আৰু লিপিয়াৰটো আহে আপোনাৰ চাৰিবছৰ মূৰে মূৰে আহে আকৌ চাৰি বছৰ চাৰি বছৰৰ পিছত আহিব আজি আজিৰ দিনত আজি আপোনাৰ ঊনত্ৰিছ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ আজিৰ দিনত যদি কোনোবাই যদি জন্ম হয় বা আজিৰ দিনত কোনোবাই যদি এক্সপায়াৰ হয় যদি মৃত্যু হয় তেতিয়াহ'লে নেক্সট ইয়াৰত বা দুহেজাৰ পঁচিছত সিহঁতে জন্ম হোৱা ল'ৰা ছোৱালীক দুহেজাৰ পঁচিছত বা নেক্সট ইয়াৰত সিহঁতে বাৰ্থডে চেলিব্ৰেশ্যন কেনেকৈ কৰিব যোনহঁতে বাৰ্থডে' চেলিব্ৰেশ্যন কৰা বহুত প্ৰেমী হয় যোনহঁতে বাৰ্থডে' চেলিব্ৰেশ্যন কৰে সদায় কৰি থাকে সিহঁতে বাৰ্থডে চেলিব্ৰেশ্যনটো কেনেকৈ কৰিব মই সেইটোকে ভাবি আছোঁ আৰুহেজাৰ চৌবিশ যদি এক্সপায়াৰ হয় যদি মৃত্যু হয় তেতিয়া ইয়াৰ বা নেক্সট বছৰত সিহঁতে মৃত্যু বাৰ্ষিক দিনটো কেনেকে মানে উদযাপন কৰিব কেনেকে পালন কৰিব তাকে ভাবি আছো কথা কিন্তু একদম যুক্তিপূৰ্ণ কথা হয় আপুনি একবাৰ ভাবি চাওকচোন নেক্সট ইয়াৰত সিহঁতে মৃত্যুবাৰ্ষিক দিন আৰু বাৰ্থডে' চেলিব্ৰেচন সিহঁতে কেনে কৰিব আপুনিও যদি কিবা ভাবিছে তেনেহ'লে কমেণ্ট বক্সত আপোনাৰ মতামত জনাব আৰু কথাটো কিন্তু আপোনাৰ যুক্তি অংকত কথা হয় তো শেষলৈ চোৱাৰ কাৰণে থেংক ইউ ভেৰি মাছ চি অ' চোন নেক্সট ভিডিঅ'